অসমৰ ৰাইজক চৰকাৰৰ হিতাধিকাৰী কৰিব লাগে, মানে চৰকাৰৰ সুবিধা দিব লাগে, তাৰ কাৰণেতো আমি কাম কৰিছোঁ, কৰিমেই। কংগ্ৰেছ চৰকাৰে কংগ্ৰেছ দলে কি ভাবে কি নাভাবে তেওঁলোকে নিজেও নাজানে। কংগ্ৰেছ চৰকাৰ থাকোঁতে তেওঁলোকে এইবিলাক আৰম্ভ কৰিছিল, সূতা দিয়া, কম্বল দিয়া, আঁঠুৱা দিয়া, তাৰপাছত তেওঁলোকৰ সুৰটো হঠাৎ কেনেকৈ বদলি গ'ল তেওঁলোককে এবাৰ সুধিব। চাওক, মই আকৌ কৈছোঁ যে এতিয়াতো নিৰ্বাচন নিৰ্বাচনমুখী কেনেকৈ হ'ল, 24ত এনেও জিকিম, 24ত এনেও জিকিম, কিন্তু বাজেটখনত কি কি আছে? 5.5 লাখ কোটি টকাৰ GSDP আৰু প্ৰায় 30,000 কোটি টকাৰ কেপিটেল এক্সপেণ্ডিচাৰ। কংগ্ৰেছ চৰকাৰৰ দিনত কেপিটেল এক্সপেণ্ডিচাৰ 5,000 কোটি টকা আছিল, আজিৰ পৰা 7 বছৰ আগত অসমৰ কেপিটেল এক্সপেণ্ডিচাৰ আছিলে 5,000-4,000 কোটি টকা, এতিয়া 28,000-29,000-30,000 কোটি টকা। তাৰপাছত অৰুণোদয়ৰ টকা মানুহক 14 লৈকে লৈ যোৱা, 39 লাখ মহিলাক এইবছৰ 1,000 দিয়া হ'ব, তেওঁলোকে যদি প্ৰাককলন বনায়, DPR বনায়, তেওঁলোকক 10,000 টকা দিয়া হ'ব। এই কথাবিলাক বিভিন্ন, আমি মইতো এইখন বাজেট মই আজি আচৰিত হৈছোঁ, বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে কেনেকৈ এই বাজেট দিব পাৰিছে, কাৰণ আমি আগৰ পৰা এইবছৰতো নতুনকৈ বিধায়ক নহয়, 2011 চনৰ পৰা দেখিছোঁ বাজেট। বিত্তমন্ত্ৰীয়ে কেনেকৈ আগতে কংগ্ৰেছ চৰকাৰ দিনত কেনেকৈ কষ্ট কৰি 45,000 কোটি টকাৰ এখন বাজেট দিয়ে, এতিয়া 1,30,000 কোটি টকাৰ বাজেট। গতিকে তেওঁলোকে এই কথাবিলাক ভাবিব নোৱাৰে, আৰু আমি এইবিলাক ভবা নহয়, আমি কাম কৰি নাইকিয়া কৰিছোঁ। অসমৰ ৰাইজক চৰকাৰৰ হিতাধিকাৰী কৰিব লাগে, মানে চৰকাৰৰ সুবিধা দিব লাগে, তাৰ কাৰণেতো আমি কাম কৰিছোঁ, কৰিমেই। কংগ্ৰেছ চৰকাৰে কংগ্ৰেছ দলে কি ভাবে কি নাভাবে তেওঁলোকে নিজেও নাজানে। কংগ্ৰেছ চৰকাৰ থাকোঁতে তেওঁলোকে এইবিলাক আৰম্ভ কৰিছিল, সূতা দিয়া, কম্বল দিয়া, আঁঠুৱা দিয়া, তাৰপাছত তেওঁলোকৰ সুৰটো হঠাৎ কেনেকৈ বদলি গ'ল তেওঁলোককে এবাৰ সুধিব। চাওক, মই আকৌ কৈছোঁ যে এতিয়াতো নিৰ্বাচনমুখী কেনেকৈ হ'ল, 24ত এনেও জিকিম, 24ত এনেও জিকিম, কিন্তু বাজেটখনত কি কি আছে? 5.5 লাখ কোটি টকাৰ GSDP আৰু প্ৰায় 30,000 কোটি টকাৰ কেপিটেল এক্সপেণ্ডিচাৰ। কংগ্ৰেছ চৰকাৰৰ দিনত কেপিটেল এক্সপেণ্ডিচাৰ 5,000 কোটি টকা আছিল, আজিৰ পৰা 7 বছৰ আগত অসমৰ কেপিটেল এক্সপেণ্ডিচাৰ আছিলে 5,000-4,000 কোটি টকা, এতিয়া 28,000-29,000-30,000 কোটি টকা। তাৰপাছত অৰুণোদয়ৰ টকা মানুহক 14 লৈকে লৈ যোৱা, 39 লাখ মহিলাক এইবছৰ 1,000 দিয়া হ'ব, তেওঁলোকে যদি প্ৰাককলন বনায়, DPR বনায়, তেওঁলোকক 10,000 টকা দিয়া হ'ব। এই কথাবিলাক বিভিন্ন, আমি মইতো এইখন বাজেট মই আজি আচৰিত হৈছোঁ, বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে কেনেকৈ এই বাজেট দিব পাৰিছে, কাৰণ আমি আগৰ পৰা এইবছৰতো নতুনকৈ বিধায়ক নহয়, 2011 চনৰ পৰা দেখিছোঁ বাজেট। বিত্তমন্ত্ৰীয়ে কেনেকৈ আগতে কংগ্ৰেছ চৰকাৰৰ দিনত কেনেকৈ কষ্ট কৰি 45,000 কোটি টকাৰ এখন বাজেট দিয়ে, এতিয়া 1,30,000 কোটি টকাৰ বাজেট। গতিকে তেওঁলোকে এই কথাবিলাক ভাবিব নোৱাৰে, আৰু আমি এইবিলাক ভবা নহয়, আমি কাম কৰি নাইকিয়া কৰিছোঁ।